মানুহে কি কব মানুহে কি কব মানুহে মানুহক ভয় খুৱাইছে কাৰণ তাই এজনী ছোৱালী এন্ধাৰ হোৱাৰ পিছত ঘৰৰ পৰা ওলাই নাযাব মানুহে কি কব কাৰণ তাই এজনী ছোৱালী যিকোনো অপৰাধ সংঘটিত হ'লে তাই সাৱধান কৰি দিয়ে কাৰণ তাই এজনী ছোৱালী কোনো কাম কৰাৰ আগতে মানুহে কি ভাবিব উনুকিয়াই দিয়ে কাৰণ তাই এজনী ছোৱালী যিকোনো কাম কৰাৰ আগতে তাইক বাধা দিয়ে কাৰণ তাই এজনী ছোৱালী তাই কাপোৰ পিন্ধাৰ ওপৰত কথা কোৱাৰ ধৰণৰ ওপৰত আপোনাৰ প্ৰশ্ন কৰাৰ অধিকাৰ আছে কাৰণ তাই এজনী ছোৱালী আৰু কিমান দিন শুনিব লাগিব তাই যে এজনী ছোৱালী